পৰম গোপিনী বিজুৰ পাৰত ককা দেউতাৰ কলিজাৰে কজে বন নহৰ তাৰে কি কব দিয়া আৰু দিয়া নিশেষ কৰি আলিৰ কালত গছ পুলি ৰোৱা এটা হাইস্কুল খোলা পথিক প্ৰিয় যে সদায় পাত কাঢ়া দুটা সুমনি উৰুহা ভাঙে উঠাই নিয়ক মৰা মকৰাৰ খোলা আমাৰ পৰখে হাৰুৱা কৰক কলমৰ দুই আমাৰ নাতিৰ নতুন পাৱাৰ নাঙলৰ হিৰণত আমি হাৰ পাওঁ সিহঁতে পঢ়িব আমাৰ জীৱা স্মৰণ জাতি স্মৰণৰ হাঁহি উঠা সপোনৰ মুঠ যি গলি আমি থাকোঁ তাৰে নয়ান জুৰি সিহঁতৰ ভৱিষ্যত।